নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, বিকাশ এডুকেশ্যন চেনেলৰ সকলোকে আকৌ পুনৰ স্বাগতম জনাইছোঁ। আজি এইটো ভিডিঅ'তে আলোচনা কৰিম ক্লাছ ছিক্সৰ পাৰ্ট নং দুই, কম্পনেণ্টছ অফ ফুড, খাদ্যৰ উৎপাদন। ইয়াৰ আজি অনুশীলনখিনি গোটেইখিনি আজি একেলগে আলোচনা কৰিম। তেনেহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ সেইকলৈকে চাই থাকক। প্ৰথমতে এক্সাৰচাইজত অনুশীলনখিনি কৈছে যে এক নম্বৰত নেইম দ্য মেজৰ নিউট্ৰিয়েণ্টছ ইন আৱাৰ ফুড। ইয়াত কৈছে যে আমাৰ খাদ্যৰ পৰিপোষকতাসমূহ নাম উল্লেখ কৰা। ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিম যে উত্তৰটো এক নম্বৰৰ উত্তৰটো লিখিম যে এনচাৰটো দ্য মেজৰ নিউট্ৰিয়েণ্টছ ইন আৱাৰ ফুড আৰ কাৰ্বহাইড্ৰেটছ, প্ৰটিনছ, ফেটছ, ভিটামিনছ, মিনাৰেলছ, টিটাৰি, ফিব্ৰিজ এণ্ড ৱাটাৰ। ইয়াত কৈছে যে অসমীয়াটো আমাৰ খাদ্যৰ মূল পৰিপোষকতাসমূহ হ'ল কাৰ্বন ডাই হাইড্ৰেট, প্ৰটিন, স্নেহ পদাৰ্থ, ভিটামিন, খনিজ লৱণ, আজাতীয় আৰু খাদ্য আৰু পানী। এনেকৈ লিখিলে হৈ যাব এইখিনি। তাৰপিছত দুই নম্বৰটো কৈছে যে নেম দ্য ফ্লয়িং, তলত দিয়াবোৰ নাম উল্লেখ কৰা। ইয়াৰ এক নম্বৰত কৈছে যে দ্য নিউট্ৰিয়েণ্টছ হুইচ মেইনলি গিভ এনাৰ্জি টু আৱাৰ বডি। ইয়াত কৈছে যে আমাৰ শৰীৰত শক্তি যোগান ধৰা প্ৰধান পৰিপোষক। তাৰপিছত দুই নম্বৰ প্ৰশ্নটো কৈছে যে দ্য নিউট্ৰিয়েণ্টছ ডেট আৰ নিডেড ফৰ দ্য গ্ৰথ এণ্ড মেইনটেন্স অফ আৱাৰ বডি। ইয়াত কৈছে যে আমাৰ শৰীৰৰ আৰু ইয়াৰ গঠনৰ বাবে প্ৰয়োজন হোৱা পৰিপোষক বি। তাৰপিছত চি নম্বৰটো কৈছে প্ৰশ্নটো এ ভিটামিন ৰিকুইড অফ মেইনটেইনিং গুড ইজ চিট। ইয়াত কৈছে যে সুদৃষ্টিৰ বাবে প্ৰয়োজনীয় ভিটামিন বি। তাৰপিছত ডি নম্বৰটো কৈছে যে এ মিনাৰেল ডেট দ্য ৰিকুইড ফৰ কিপিং আৱাৰ বনছ হেল্থলি। ইয়াত কৈছে হাৰ্ট সুস্থ ৰাখিবলৈ প্ৰয়োজনীয় এবিধ খনিজ পদাৰ্থ। ইয়াত এক নম্বৰ উত্তৰটো লিখিম ইয়াত যে এক নম্বৰ প্ৰশ্নটো কৈছে যে দ্য নিউট্ৰিয়েণ্টছ হুইচ মেইনলি গিভ এনাৰ্জি টু আৱাৰ বডি। ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিম যে কাৰ্বহাইড্ৰেট, এনেকৈ লিখিম। তাৰপিছত বি নম্বৰটো কৈছে প্ৰশ্নটো দ্য নিউট্ৰিয়েণ্টছ ডেট আৰ নিডেড ফৰ দ্য গ্ৰথ এণ্ড মেইনটেন্স অফ আৱাৰ বডি। এইটো লিখিম উত্তৰটো প্ৰটিন। তাৰপিছত চি নম্বৰ প্ৰশ্নটো কৈছিল যে এ ভিটামিন লিকুইড ফৰ মেইনটেইনিং গুড ইজ চেট। ইয়াত এইটো লিখিম ভিটামিন এ। ইয়াত কৈছে যে সুদৃষ্টিৰ বাবে প্ৰয়োজনীয় ভিটামিন বিধ হৈছে ভিটামিন এ। তাৰপিছত ডি নম্বৰটো কৈছে যে এ মিনাৰেল ডেট ইজ ৰিকুইড ফৰ কিপিং আৱাৰ বনাছ হেল্থলি। ইয়াত কৈছে হাৰ্ট সুস্থ ৰাখিবলৈ প্ৰয়োজনীয় এবিধ খনিজ পদাৰ্থ। ইয়াত লিখিম আমি কেলছিয়াম, এনেকৈ লিখিম। তাৰপিছত চি নম্বৰ প্ৰশ্নটো কৈছে যে তিনি নম্বৰৰ নেম টু ফুডছ ইজ ৰাইচ ইন। ইয়াত কৈছে যে তলত দিয়া উৎপাদন সমৃদ্ধ খাদ্যবোৰৰ প্ৰতিটোৰ দুটাকৈ নাম উল্লেখ কৰা। প্ৰথমতে দিছে ফেটছ, স্নেহ পদাৰ্থ। তাৰপিছত বি নম্বৰ দিছে চাৰ্টছ, শৰ্কৰা। তাৰপিছত চি নম্বৰটো কৈছে যে ডেইটেৰী ফিল্ড। তাৰপিছত ইয়াত কৈছে আজাতীয় খাদ্য। তাৰপিছত ডি নম্বৰটো কৈছে প্ৰটিন। ইয়াৰ উত্তৰকেইটা আমি এনেকৈ লিখিম যে তাৰপিছত আমি এ নম্বৰ লিখিম যে ফিটছটো লিখিম। ইয়াত আমি এনেকৈ লিখিম যে কাৰণত খে বেটাৰ। ইয়াত কৈছে যে ফিটছটো হৈছে চেনে পদাৰ্থ। ইয়াত লিখিম গ্ৰাউণ্ড খে বেটাৰ, বাদাম, খি, মাখন, এনেকৈ লিখিম। তাৰপিছত বি নম্বৰটো দিয়া আছিলে আমাৰ ষ্টাৰ্চ, এইটো লিখিম যে সথাৰ। এইটো এনেকৈ লিখিম ৰাইচ ফ্লৰ বানানা। ইয়াত লিখিম
ভাত আটা কল তাৰপিছত সি নম্বৰটো কৈছে যে ডেইটেৰী ফেল ইয়াত আমি কৈছে যে আজাতীয় খাদ্য ইয়াত লিখিম পুলস পটেটো কাবেক মাজাতীয় শস্য আলু আৰু কবি এনেকৈ লিখিম তাৰপিছত ডি নম্বৰটো কৈছে প্ৰটিনটো ইয়াত লিখিম মিল্ক ইগ ফিছ মিট গাখীৰ কণী মাছ মাংস এনেকৈ লিখিম তাৰপিছত